ভগৱত গীতাত ভগৱান কৃষ্ণই কৈছে যে তুমি কৰ্ম কৰি যোৱা আৰু ফলৰ চিন্তা নকৰিবা। ঠিক একেদৰে আমিও প্ৰত্যেকটো অংকৰ কনচেপ্টটো বুজি ল'ব লাগিব, যাতে কমন নপৰিলেও আমি পৰীক্ষাত যিকোনো সমস্যাৰ সন্মুখীন হ'ব পাৰোঁ। নমস্কাৰ, MCQ আছাম চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ত আমি পাৰ্চেণ্টেজ ৰিলেটেড কিছুমান ইজি আৰু মিডিয়াম লেভেলৰ কুৱেশ্যন আলোচনা কৰিম। A bookseller sells 40% of his books and still has 420 books. How many books did he has originally? তো বুকচেলাৰ এজন আছিলে, তেওঁ নিজৰ কিতাপৰ 40% বিক্ৰী কৰি দিয়ে আৰু তাৰ পিছতো তেওঁৰ ওচৰত কেইখন থাকে? 420খন কিতাপ থাকি যায়। তেওঁৰ হাতত কিমানখন কিতাপ আছিল? তেওঁ যদি 40% বিক্ৰী কৰি দিলে তেতিয়াহ'লে তেওঁৰ ওচৰত কিমান আছে? 60% আছে। গতিকে আমি যদি মুঠ কিতাপৰ সংখ্যা x বুলি কওঁ তেতিয়াহ'লে কি হ'ব? তেওঁৰ ওচৰত কিমান কিতাপ আছে? 60% অফ x আছে তেওঁৰ ওচৰত, আৰু 60% অফ xটো কিমান? তেওঁৰ ওচৰত কিমান কিতাপ আছে? 420খন আছে। ঠিক আছে, গতিকে 60%টো যদি আমি ভাঙি দিওঁ 60/100 ইনটু x ইকুৱেল টু কিমান? 420। গতিকে দেখা দেখি কথা 0 কটাই গ'ল আৰু কি কৰিম? 6x ইকুৱেল টু 420 লগত 10 যদি পূৰণ কৰি দিওঁ কিমান হ'ব? ইমান হ'ব। আৰু xটোৱে এইফালে ৰাখি 6টো হৰণ কৰি দিম কিমান হ'ব? 6 যদি 42ক হৰণ কৰোঁ কিমান? 6 7 গুণ 42, 0 এটা 2টা। চাওক দেই, এইখিনিত মই কিন্তু কাটকুট কৰিব পাৰিলোহেঁতেন মানে এইখিনিতে, ঠিক আছে, কিন্তু সেইটো নকৰি পেলাই মই কি কৰিলোঁ? 10টো পূৰণ কৰি দিলোঁ। পূৰণ কৰি দিলে কি হয়? এইটো আমি 4200 ফৰ্মেটত পাই গ'লোঁ, ঠিক আছে, 0 এটা এক্সট্ৰাকৈ পাই গ'লোঁ। তেতিয়া আমাৰ কেলকুলেশ্যনটো অকণমান এক ষ্টেপ ইজি হ'ব মানে, হয়। গতিকে এতিয়া মুঠ কিতাপৰ সংখ্যা কিমান হ'ব? x ইকুৱেল টু 700। গতিকে আনচাৰ আমি A লিখিম, A 700। পিছৰ কুৱেশ্যনটো লাগিছোঁ। The price of a television set is discounted by 10% and a reduced price is then discounted by 10%. This series of successive discount is equivalent to a single discount of, তো দুবাৰ কি কৈছে? ডিছকাউণ্ট দিছে এজন টেলিভিশ্যন বিক্ৰেতাই। গতিকে ছাপ'জ তেওঁ প্ৰথমতে দামটো আছিল যেনিবা 100 টকা টিভিটোৰ দাম, তাত যদি 10% ডিছকাউণ্ট দিয়ে তেতিয়াহ'লে কিমান হ'ব? মানে 10 টকা। 100 টকাৰ 10% 10 টকা। গতিকে 100 - 10 কিমান হ'ব? 90 টকা। তাৰপিছত কি দিয়ে? আকৌ তাৰ ওপৰত কিমান দিয়ে? আকৌ 10% দিয়ে, ঠিক আছে। গতিকে 90 টকাৰ 10% কিমান? 90 টকাৰ 10% অভিয়াছলি 9 টকা হ'ব। গতিকে মই কি কৰিম? 9 এটা বিয়োগ কৰি দিম, কিমান পাম? 81, ঠিক আছে। এতিয়া 100ৰ পৰা 81লৈ কিমান? মানে 100 - 81 কিমান? 10ৰ 1 গ'ল 9, 9ৰ 8 গ'ল 1, 19, ঠিক আছে। তাৰমানে কিমান হ'ল? 100লৈ কিমান কমিলে? মানে 100ৰ পৰা কিমান টকা কমিলে? 19 টকা কমিলে, ঠিক আছে। গতিকে আমাৰ এই ছাকচেছিভ ডিছকাউণ্ট দুটাৰ সমতুল্য মানে ইকুইভেলেণ্ট ডিছকাউণ্টটো কিমান হ'ব? 19% হ'ব, ঠিকে আছে, বুজি পাইছোঁ। গতিকে আমাৰ এনচাৰ কিমান? এনচাৰ আমাৰ C, 19%। নেক্সট কুৱেশ্যন। A number is first decreased by 20%. The decreased number is then increased by 20%. The resulting number is less than the original number by 20. Then the original number is. তো এনেকুৱা কুৱেশ্যনত আমি 100 আৰু x একেলগে ধৰিম। কেনেকৈ? প্ৰথমতে কি হৈছে? A number is decreased by 20%। প্ৰথমতে ধৰা হ'ল নাম্বাৰটো 100 যেনিবা। তাৰপৰা কি হ'লে? এই নাম্বাৰটো কমোৱা হ'ল। কিমান কমোৱা হ'ল? 20%। 20% মানে 100ৰ 20% 20। গতিকে 100 পৰা যদি মই 20 কমাই দিওঁ কিমান হৈ যায়গৈ? 80 হয়, ঠিক আছে। তাৰপৰা the decreased number is then increased by 20%. এতিয়া এই সংখ্যাটো আকৌ কি হ'ল? 20% কি হ'ব? বঢ়োৱা হ'ল। কাৰ 20%? এই 80ৰ 20%, ঠিক আছে। তো 80ৰ তো আমি কি কৰিম? 20% অফ আমি কি কৰিম? 80 কৰিম, ঠিক আছে। একেবাৰে সহজ। 20% মানে কিমান? 1/5 মানে 20/100। 20/100 আমি 1/5 লিখিব পাম। গতিকে 1/5 ইনটু আমি 80 লিখিম। তো 5এ 80 হৰণ কৰিলে কিমান হ'ব? 5 16 80 16 পাম। কি বুলি ক'লে? যে দ্য ডিক্ৰিজ নাম্বাৰ ইজ দেন ইনক্ৰিজড বাই 20%, অ'কে। তো ইয়াক আমি বহাম কিমান? আকৌ 20% বহাম, মানে কিমান? 16 বহাম। 80 লগত 16 যোগ কৰিলে কিমান? 96, অ'কে। দ্য ৰিজাল্টিং নাম্বাৰ ইজ লেছ দেন দ্য অৰিজিনেল নাম্বাৰ বাই 20। তো যিটো নাম্বাৰ আমি পাম সেই নাম্বাৰটো অৰিজিনেল নাম্বাৰতকৈ 20 কম বুলি কৈছে। কিন্তু হয় জানো? আমি অৰিজিনেলি 100 পাইছিলোঁ আৰু ইয়াত 96 পালোঁ, ঠিক আছে। ইয়াত মিলা নাই। গতিকে এই নিমিলাটো আমি ৰেচিঅ'ৰে কভাৰ আপ কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। চাপ'জ আমি ইয়াত 100 বুলি ধৰিহে লৈছিলোঁ, এতিয়া আমি আকৌ ধৰিম নাম্বাৰটো ছাপ'জ x। আৰু প্ৰশ্নৰ মতে কি বুলি কৈছে? দ্য ৰিজাল্টিং নাম্বাৰ ইজ লেছ দেন দ্য অৰিজিনেল নাম্বাৰ বাই 20। আৰু যিটো নাম্বাৰ পায় ইমানখিনি কাৰবাৰ কৰাৰ পিছত যিটো নাম্বাৰ পায় সেই নাম্বাৰটো কিমান হয়? অৰিজিনেল নাম্বাৰতকৈ 20 কম হয়, মানে কি হয়? x - 20 হয়,
ঠিক আছে গতিকে ইয়াকে মই ৰেচিঅ' ফৰ্মত লিখিম কেনেকৈ লিখিম x is to x minus 20 equal 100 is to 96 ঠিক আছে ইয়াত আমি x টো আগত লিখিছোঁ মানে আমাৰ যেটো অৰিজিনাল নাম্বাৰ সেইটো আমি x ধৰিছিল ন তেনেকৈ আমি অৰিজিনাল নাম্বাৰটো 100 বুলি ভাবিছিলোঁ প্ৰথমতে ষ্টাৰ্ট কৰোঁতে হয় আৰু এই কাৰবাৰখিনি কৰাৰ পিছত এই যিখিনি কাৰবাৰ আছে এই কাৰবাৰখিনি কৰাৰ পিছত আমি 100 ধৰোঁতে কিমান পাইছিলোঁ 96 পাইছিলোঁ আৰু এই কাৰবাৰখিনি কৰাৰ পিছত আমি x ধৰোঁতে কিমান পাইছিলোঁ x minus 20 পাইছিলোঁ গতিকে আমি এহঁতক এই ধৰণে লিখিব পাৰোঁ ঠিক আছে এতিয়া আমি x ৰ কাৰণে সলভ কৰিম কিমান x by x minus 20 equal 100 by 96 ঠিক আছে এইখিনি আমি ক্ৰছ মাল্টিপ্লাই কৰিম একেবাৰে সহজ তো 100 আৰু x minus 20 যদি হৰণ কৰোঁ পূৰণ কৰোঁ কিমান হ'ব 100 into x 100x minus 100 into 20 কিমান 2000 equal 96 into x 96x এতিয়া 96 টো আমি এফালে নিম কিমান হ'ব 100 minus 96x গতিকে মই কি লিখিম 4x লিখিম 100 পৰা 96 গ'লে 4 থাকে আৰু 2000 টো সিফালে গুচি যাব সিফালে গ'লে কি হ'ব 2000 টো পজিটিভত আহিব হয় এতিয়া x equal to 4x ৰ লগত পূৰণ হৈ আছে সিফালে গ'লে কি কৰিম হৰণ কৰিম গতিকে হৰণ কৰিলে কিমান হ'ব 4 5 গুণ 20 শূন্য দুটা গতিকে আমাৰ x টো কিমান 500 হয় গতিকে আমাৰ এনসাৰ কি হ'ব C 500 কাৰেক্ট আনসাৰ C 500 ঠিক আছে বুজি পাইছো ইমানখিনি লাগে যদি আপোনালোকে চাই আছে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰি দিব যেতিয়া ভিডিঅ'টো বেছি মানুহৰ ওচৰত মানে পাবগে হয় আৰু ইনডাইৰেক্টলি আপোনালোকে আমাৰ চেনেলটো ইয়াৰ থ্ৰুৱেদি ছাপোৰ্ট কৰাও বুজায় গতিকে ভিডিঅ'টো লাইক কৰিব পাৰিলেতো শ্বেয়াৰ কৰিলেতো বহুতেই ভাল আৰু পাৰিলে ছাবস্ক্ৰাইবো কৰি দিব পিছৰ কোৱেশ্যন দ্য লেন্থ অফ এ ৰেক্টেংগল ইজ ডাবলড while its breadth is halved what is the percentage change in area কি বুলি কৈছে length of a rectangle is double ঠিক আছে প্ৰথমতে আমি কি বুলি ক'ম যে rectangle অৰ্থাৎ আয়তক্ষেত্ৰটোৰ length কিমান l আৰু breadth প্ৰস্থ কিমান b ওকে তো ষ্টাৰ্টিংত আমাৰ l আছে length আৰু প্ৰস্থ কিমান b গতিকে ইয়াৰ এৰিয়া কিমান হ'ব এৰিয়াটো হ'ব l into b হয়নে দিক পূৰণ প্ৰস্থ ঠিক আছে বুজি পাইছো ইমানটো নেক্সট কি বুলি ক'লা the length of a rectangle is doubled ওকে length টো দুগুণ কৰা হ'ল twice l হ'ব দুগুণ কৰি দিলে তাৰ পিছত breadth is halved যেটো আমাৰ প্ৰস্থ আছে প্ৰস্থটো কি হ'ল আধা হ'ল মানে b/2 ওকে এতিয়া এৰিয়া কিমান হ'ব এৰিয়াটো কিমান হ'ব twice l into b/2 2 কটা গ'ল থাকিব কিমান lb মানে কি থাকিলা lb বা l into b একেটাই মানে কি ষ্টাৰ্টিংত যিমান এৰিয়া আছিল এতিয়াও সিমান এৰিয়া থাকিব একো চেঞ্জ নহয় পাৰ্চেন্টেজটো কথাই নাই গতিকে আমাৰ 10% নহয় 25% না লাষ্টত কি নো চেঞ্জ কোনো ধৰণৰ হলনি নহয় গতিকে আনসাৰ লিখিব দিছিল আনসাৰ আমাৰ কিমান হ'ব ডি কি নো চেঞ্জ একো চেঞ্জে নাই হয় একে থাকে পিছৰ কোৱেশ্চন The mark price of an article is 2400 rupees. The shopkeeper gives successive discounts of X% and 15% to the customer. If the customer pays 1876.8 rupees for the article, find the value of X. এটা বস্তুৰ চিনিৰ মূল্য কিমান 2400 টকা দোকানীয়ে গ্ৰাহকক একেৰাহে X% আৰু ইমান % ৰেহাই দিয়ে যদি গ্ৰাহকে বস্তুটোৰ বাবে 1768 পইণ্ট ইমান টকা দিয়ে তেন্তে X বিচাৰক এটো কোন দীঘলীয়া হ'ব ওকে প্ৰথমতে আমাৰ কি বুলি কৈছে মাৰ্ক প্ৰাইসটো আমাৰ কিমান বুলি কৈছে 2400 rupees বুলি কৈছে তাবা কি হল ইয়াত সাকসেসিভ ডিসকাউন্ট লাগিলে মানে দুবাৰ ডিসকাউন্ট লাগিলে হয় প্ৰথমতে প্ৰথমবাৰ কি হ'ব প্ৰথমবাৰ যদি X% ডিসকাউন্ট লাগে তেতিয়া হলে প্ৰাইসটো কিমান হ'ব প্ৰথমতে আছিল 2400 টকাত কিব X% যদি ডিসকাউন্ট লাগে কিমান হ'ব তেতিয়া 2400 টকাৰ X% টা কমি যাব মানে X% of 2400 টা আমি মাইনাস কৰিব লাগিব 2400 পা হয় কিমান হ'ব তেতিয়া 2400 মাইনাস x/100 into 2400 হয় গতিকে ইয়াক আৰু অলপ ঠিকঠাক কৰি ললে মানে শূন্য শূন্য কাটি দিলে কিমান হ'ব 2400 মাইনাস 24x ঠিক আছে একিন লাগে ওকে তাৰ পিছত নেক্সট স্টেপ ইমানটো পইচা হোৱাৰ পিছত আমাৰ আকৌ কি হ'ব আমাৰ লাগিব আকৌ 15% ঠিক আছে 15% আকৌ ডিসকাউন্ট দিব লাগিব ঠিক আছে তো সেকেন্ড প্ৰাইস কিমান হ'ব সেকেন্ড বাৰ প্ৰাইসটো কিমান হ'বগে এটা চাব দে ইয়াত আমি কিমান 15% ৰেহাই দিম ঠিক আছে 15% ইয়াত ৰেহাই দিয়া হৈছে গতিকে 15% যদি কমি যায়
তেতিয়াহ'লে কিমান শতাংশ থাকি যাব যদি কোনোবা এটা বস্তুৰ দাম যেনিবা 100 টকা তাত যদি মই 15% ৰেহাই দি দিওঁ তেতিয়াহ'লে আমি কিমান পইচা দিব লাগিব আমি 85 টকা দিব লাগিব মানে 85% দিব লাগিব নহয় জানো গতিকে ৰেহাই দিয়াৰ পিছত আমাৰ মূল্যটো কিমান হ'ব 85% of 2400 minus 24x নহয় জানো আমাৰ ফাৰ্ষ্ট বাৰ ডিসকাউন্ট দিয়াৰ পিছত পইচাটো কিমান হয়গে 2400 minus 24x হয়নে তাত যদি 15% ৰেহাই দিয়া হয় কিমান টকা দিব লাগিব তেতিয়া 85% দিব লাগিব কাৰ 85% 2400 minus 24x হয় আৰু ইমানটো দিয়াৰ পিছত গ্ৰাহকজনে বস্তুটোৰ বাবদ কিমান টকা দিয়ে সমান 1876.8 টকা দিয়ে হয় এটুকে এতিয়া আমি সলভ কৰিম তো 85% মানে কিমান 85/100 ইনটু 2400 minus 24x ওকে ইকুৱেল 1876.8 এতিয়া আমি ইয়াত কাটকুট কৰিব পাৰোঁ কিন্তু নকৰোঁ শূন্যকেইটা থাকিলে আমাৰ সুবিধা হয় 85 টো এনেকৈ ৰাখি দিম 85 ইনটু 2400 minus 24x ইকুৱেল 100 টো ইফালে পূৰণ কৰিলে কিমান হ'ব 187,680 পইণ্টটো উঠি যাব 0 ৰাখি যাব ঠিক আছে এতিয়া নেক্সট ষ্টেপত আমি কি কৰিম এই যেটো 85 এই 2400 minus 24x ৰ লগত পূৰণ হৈ আছে তাক মই হৰণ কৰি দিম তো 2400 minus 24x ইকুৱেল 187,680 divided by 85 এতিয়া এটো মই অকন সৰু কৰি লম 5 দি কৰিলে কিমান হ'ব 5 16 5 17 85 আৰু 5 3 গুণ 15 18 পৰা 15 গলে 3 থাকিব 37 5 7 গুণ 35 37 পৰা 35 গলে 2 থাকিব 26 5 5 গুণ 25 26 পৰা 25 গলে 1 থাকিব 18 5 3 গুণ 15 18 পৰা 15 গলে 3 থাকিব 5 6 গুণ তাৰ পিছত আকৌ 17 দি যায় নেকি 17 গুণ 17 2 17 34 37 পৰা 34 গলে 3 থাকিব 35 তাৰপা 2 17 34 তেতিয়া 1 থাকিব 136 আৰু 136 ক 17 দি গুটেগুটা ডিভাইড যায় গতিকে আমি কি লিখিম 08 লিখিম ঠিক আছে 8 17 136 ঠিক আছে নেক্সট 2400 minus 24x equal 2208 নেক্সট স্টেপত কি কৰিম 2400 টো ইফালে লৈ যাম আৰু 2200 8 টো ইফালে লৈ আহিম গতিকে 2400 minus 2208 equal 24x এতিয়া মাইনাস কৰিলে কিমান হ'ব 10 ৰ 8 গুণ 2 9 3 2 গুণ 1 equal 24x ঠিক আছে এতিয়া আমি 24 এ 192 কি কৰিব লাগে ডিভাইড কৰিব লাগে তো কিমান হ'ব ওপৰত কৈছো দেই 192 আছে আৰু 24 এ 192 আছে 24 কাট কৰিম কিমান হ'ব 6 দি কৰিলে 6 4 গুণ 24 6 3 গুণ 18 6 2 গুণ 12 4 দি কৰিলে 4 8 গুণ 32 গতিকে কিমান পাম x ইকুৱেল টু কিমান পাম 8 পাম গতিকে আমাৰ আনসাৰ কি হ'ব b 8% গতিকে ইমানেই আছিল আশা কৰোঁ সকলোৱে বুজি পাইছে চাগে বস্তুখিনি হেল্পফুল হৈছে চাগে যদি হয় কমেন্ট বক্সত জনাব আমাৰ টেলিগ্ৰাম গ্ৰুপত গলে এই pdf টো আপোনালোকে এক্সেছ কৰিব পাৰিব আৰু আমাৰ WhatsApp চেনেলটো আপোনালোকে জয়েন হ'ব পাৰে সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং কিপ কিলিং কিপ প্ৰেক্টিসিং